হাসিপটৰ কুঠিৰে সমৃদ্ধ শতবৰ্ষ গৰকা এটা পুথিভঁৰাল। ৮ঘৰো অধিক হাসিপাত, তুলাপাতৰ লগতে ১৬ঘৰো অধিক জ্যোতিষ শাস্ত্ৰৰে সমৃদ্ধ এই পুথিভঁৰাল। ৰজাদিনীয়া পৰম্পৰাৰে জ্যোতিষ চৰ্চাৰ বাবে বিখ্যাত এই পুথিভঁৰালটো আছে নলবাৰীৰ গন্ধিয়াত। বিশ্বৰ বিভিন্ন প্ৰান্তৰ জ্যোতিষশাস্ত্ৰৰ গৱেষককে ধৰি বিভিন্ন লোকৰ গ্ৰন্থকাৰটোলৈ আগমন ঘটিছে। ৰজা নাগাক্ষৰ দিনৰে পৰা এই গ্ৰন্থকাৰটোত জ্যোতিষশাস্ত্ৰৰ চৰ্চা চলিছিল। ৰজাদিনীয়া সমল থকা এই গ্ৰন্থকাৰটো এতিয়া জৰাজীৰ্ণ। পুথিসমূহ থবলৈ নাই ভাল আলমিৰা। ক্ৰমে জহি খহি যোৱা গ্ৰন্থগাৰটো দীপক ভট্টাচাৰ্য নামৰ এজন লোকে ১৯৮০ চনৰ পৰা চোৱাচিতা কৰি আহিছে। ইয়াৰ পূৰ্বে দীপকৰ পিতৃয়ে এই গ্ৰন্থগাৰটো চোৱাচিতা কৰাৰ দায়িত্ব লৈছিল। আৰম্ভ হৈছিল ১৯০৫ চনত, কিন্তু এই গ্ৰন্থগাৰটো আৰম্ভ হোৱাৰ ১০ বছৰ আগৰে পৰা ইয়াত জ্যোতিষ চৰ্চা হৈ আছিলে। ৰজা নাগাক্ষৰ ৰজাই এই জ্যোতিষ চৰ্চাৰ কাৰণে আৰু পুৰোহিত্যৰ কাৰণে আমাৰ যি গন্ধিয়াবাসী, এই গন্ধিয়াবাসীৰ পুৰণা আমি একচুৱেলি পূৰ্বপুৰুষ ৬জন আছিলে, তেওঁলোকক ইয়াতে আনিছিলে। লক্ষণীয় যে ১৯০৫ চনতে স্থাপিত এই গ্ৰন্থকাৰটোত ১৮৭৮ চনৰ বহু সমল পুথি আছে। প্ৰাচীন জ্যোতিষ চৰ্চা চলা গন্ধিয়া গাঁৱৰ ৰাইজে এই গ্ৰন্থকাৰটোৰ সমলবোৰ ৰক্ষণাবেক্ষণৰ বাবে চৰকাৰক আহ্বান জনাইছে। এইখিনি সমল যদি আমাৰ সাধাৰণ মানুহে ইয়াক ৰখাটো বা এই যিটো গ্ৰন্থাগাৰটো ধৰি ৰখাটো অকণমান টান, যিহেতু প্ৰত্যেকৰে বিশেষকৈ এতিয়া দীপক ভট্টাচাৰ্য তেখেতে বৰ্তমান চোৱা চিতা কৰি আছে, তেখেতো আৰ্থিকভাৱে ইমান টনকিয়াল নহয়। গতিকে যদি এই ক্ষেত্ৰত যদি অসম চৰকাৰে এই বিষয়টোৰ প্ৰতি গুৰুত্ব দি ইয়াত যিটো সংগ্ৰহালয়, এই সংগ্ৰহালয়টো যদি আকৌ পুনৰ উজ্জীৱিত কৰি ইয়াক যদি ভালকৈ যদি বনায়, এই যিখিনি আমাৰ এতিয়া গ্ৰন্থ, এইখিনি গ্ৰন্থ যদি ভালকৈ যদি সংৰক্ষণৰ ব্যৱস্থা কৰে, তেতিয়াহ'লে আমাৰ অসম তথা গোটেই ভাৰতবৰ্ষে ইয়াৰ সুফল লাভ কৰিব। নলবাৰীৰ পৰা কৈলাশ ডেকা ৰিপৰ্ট, নিউজ ১৮ অসম নৰ্থ ইষ্ট।